আচ্ছা বৰ এই পৰিলে কেনেকে স্লিপ খায় বাথৰুমত পৰিলা একো নাই বাৰু ঠিক হৈ যাব বাকী এইটো হিলাব মেলিবলৈ নাই দিয়া নহয় চাগে এইটো হেৰি মই জুচ কেইটামান লৈছিলোঁ ইয়ালে এইটো থাকক বাকী কিবা কিবি প্ৰব্লেম হ'লে মোক জনাব আৰু ইয়াক মানে কি অকণমান এক্সাৰচাইজ কৰক যাতে এই হাতটো লৰাব মেলিব পাৰে এতিয়াতো চাগে লৰাব পৰা নাই ন বাবা আচ্ছা যেতিয়া অকণমান এক্সাৰচাইজ কৰিব অকণমান হাতটো ফিল হ'ব মানে চ' তেতিয়া মানে কি কাম দিব আৰু মেডিচিনখিনি টাইম মতে দিব বাকী ক'ৰবাত নিবলগীয়া থাকিলে মোক ক'ব মোৰ গাড়ী আছে মই লৈ যাম সদায় সেইটো কাৰণে আপোনাৰ বন্ধু সদায় আছে লগত ঠিক আছে মই এতিয়া উঠো মোৰ কাম আছে মানে অলপ ঠিক আছে বাবা আৰাম কৰা কিবা প্ৰব্লেম হ'লে খুৰা আছে হেল্প কৰিব গোটেই হাতৰ কেছ ষ্টাডি কৰি পেলালো ডক্টৰ নহয় মোৰ তোমাৰ এইটো দেৰগাঁও যে তিনি নম্বৰ গেটত তাত মোৰ হেৰি আছে ৰিচাৰ্জৰ দোকান আছে আৰু দেৰগাঁও চাৰিআলিত য'ত মানে নেগেৰা যায় বজাই ল'ৰাটো দেখিছে যে তাৰ ছাইডতে মোৰ মুচি মুচি মানে চেণ্ডেল চিলাই যে চেণ্ডেল দুটা চিলাই তাৰ মোৰ এটা পাৰ্চনেল বিজনেছ আছে তাৰ ছাইডতে এইবোৰ চিন্তা কৰিব নালাগে এইবোৰ চব আমি কৰিয়ে থকা মানুহ ষ্টাডি কৰিয়ে পেলাব ইয়াৰ একচুৱেলি এই হাতটো ন হাতৰ কানেকশ্যনটো ক'ত আছে গম পাইনে আহি আহি ডাইৰেক্ট ইয়াত হয় চৰি ইয়াত ভৰিলৈকে আছে যেতিয়া ই খোজকাঢ়িবলৈ ল'ব তেতিয়া তাৰ কাৰণে হাতৰ এইটো মানে ভাল হৈ লাগে লাহে লাহে ভাল হৈ আহি থাকিব ইয়াৰ কাৰণে দৰৱ আছে আকৌ দৰৱ আছে গাখীৰ চাহ গাখীৰ চাহত অকণমান ডালচেনি হা তাত যদি ইলাচি দুটা দুটা ইলাচি দুটা এনেকৈ টক টককৈ পেলাই দিয়ে টক টককৈ পেলাই দিয়ে তাৰপিছত তাত অকণমান ক্ৰীম সেইটো এক্সট্ৰাকৈ এতিয়া ধৰি লওক মাঘৰ বিহু আহিছে তাত চিৰা তাত গুড় তাত পেৰি পেৰি চচ অকণমান দি দিব তাত পিনেট বাটাৰ অকণমানো দি দিব গোটেইকেইটা গাখীৰ চাহৰ লগত মিক্স কৰি দিব জালুক অকণমান দি দিব ব্ৰইলাৰ অকণ দি দিব চৰি ব্ৰইলাৰ নালাগে জালুক অকণ দি দিব গোটেইকেইটা মিক্স কৰি দিব ঘুণ্ডালি দিব পূৰা তাৰপিছত সেইটো খুৱাব লাগিব খুৱাব নালাগে লগাব লাগে হাতত লগাব লাগে তাৰপিছত ইয়াৰ হাতটো এবাৰ এনেকৈ কৰিব তাৰপিছত লাহে ধীৰে ঠিক হ'ব আৰু যদি কেনেবাকৈ এনেকৈ কৰি দিয়ে নাই মই জনা আছে জনা আছে তাৰপিছত এনেকৈ কৰি দিব একো নাই বাবা অকণমান বিষাবই মই আছো ন চিন্তা কৰি মই মুচিয়ে কাম কৰি থাকো আপুনি ইয়াক মাৰিব নে মই ইয়াক মাৰো পাগল নেকি অলপমান কয় বাৰু কি কয় দুটাই মৰা মূৰ তাৰপৰা চেম চাই আহিছো বৰুৱা এই নহয় ট্ৰেফিকে ধৰি ল'লে হেৱাই সেন্দুৰৰ পিতা দাল ছিগিলে পৰি না পোৱা মই সেইটো কাৰণে দিনে পোহে নাখাওঁ অ ছাৰ জে হিন্দ ছাৰ এই মই খাইছো না খোৱা ছাৰ মই মন নাখাওঁ নহয় মই মন নাখাওঁ তোৰ লাইচেঞ্চ আছে নে লাইচেঞ্চ ছাৰ এখন বাইকখন চকচন দিলা মোৰ পিতাটোৱে গোটেই বাইক বৰবাদ দি দিলে মোৰ জিন্দগী বৰবাদ দি দিলোঁ ছাৰ চব বাইক মই নাম তোৰ লাইচেঞ্চ উলিয়া নামিব কৈছো নে নামিব লাগিব নে অঁ নাম বাইকৰ নাম দিনে পোহে মদ খাইছে পৰিলে পৰিলে নাই পোৱা মই আই মোকে তোৰ লাইচেঞ্চ লাইচেঞ্চ নকৰিব গম পাই নে আপুনি মই কোন যোনেই নহওক কিয় তোৰ লাইচেঞ্চ উলিয়া আপুনি এইটো কি বডি পাৱাৰ দেখাইছে নে কি পুলিচৰ পাৱাৰ দেখাইছে নে কি পুলিচৰ পাৱাৰ নহয় তই লাইসেন্স উলিয়া তই মদ খাইছ ড্ৰিংক কৰিছ মদ নাই খোৱা প্ৰথম কথা আপুনি যুটো এটো পিনি আছে ন 2 মিনিটত মই খুলি দিব পাৰি নেকি চাব চাও দেখা এটাই ফোন মাৰিম দেখা ফোন বেঞ্চত এক্সেন মই ফোনটো মাৰিম এটা ফোনত
আপোনাৰ নিচিনা 10টা পুলিচ মুপ বেক সাইডে দেখাছোন বাৰু পকেটত থাকে এক সেকেন্ড ৰশনি গন্ধা সিবিআই ইনস্পেক্টৰ কন্টাক্ট কিনে গল সাইড অপচন স্যার অ পালো পালো ঠিকাব না লাগে সৈয়দ সক্সন রজনীগন্ধা সিবিআই ইন্সপেক্টর বলে আছে সব ইয়াত তিনটা স্টার আছে তাই গম পাইনি আপনার ব্লক তালে হ্যালো রজনী কত আছো তই মুখ এই পুলিশ এটা ধরে কি নাম আপনার এখন নেম প্লেটেই নাই কথা পাতিবি জয় হিন্দ স্যার ও হেই আপনি কোন ব্যাংক কৈছে স্যার এস বি আই বাপের মতো দিছ এস বি আই ব্রাঞ্চ রজনী তাই ধেমালি নকয়েবি মই ধরে ললে রাতেপা উলাই আইসিল তাকে মর অকনো খা নিছিল জাস্ট কোয়াটার একটা খাই আইস অ তই হেৰি তিনটা স্টার নহয় জানো তোর সি বি আইত নকরা জানো তই দেখোন পোশাক সোশাক পিন্ধি দেখোন তই দেখোন ড্রেস পিন্ধি দেখোন ইনস্টাগ্রামত ফটো আপলোড করে থাক ব্যাংক গার্ড হে খসরিকে স্যার ইয়াত দীপক ইন্সপেক্টর বলে নাম্বার আছে সকসন হে মোর লগতে পড়ছিল ইয়াত তার দুটা স্টার জানিবা হয় নাকি হ্যাঁ সাউ তো পাঁচশো টাকা ফাইন উলিয়াই দিয়া ও এই লেট খাই মলি যেন পাইছো মতো वादे सही दिल से निभाना कदी लंबी रात सही ख्वाब तो दिखाना कदी मैं हूँ तारा तेरा चांद बन जाना कदी परदेसी तेनो जरा जिस्म का शोक नहीं दिल दीवाने तेनो डैड बाबा ओए ड्रिंक कर यासो राधे पे कुछ पड़े ओके इले मोरो मोर सोले रे ताई मुठो गिले होई सोरे सोजिले খাওয়া নয় তোকনো খাবলে কোনে আছে স্যার মোকানে রঙলাও ভাজি এখন লই আন যা রঙলাও ভাজি তো সয়াবিন অকন দি দিবি ওকে পাপা র তার রঙলাও ভাজি তো তিনি ভাগ করবি তার যন্তু এভাগ থাকে তার দুভাগ করে এভাগ মূলে লই আন ওকে ওকে সপোন পুরাবলে বলে কামর মাজতে বারিষা কালতে নিবাসিল পাই পাই মই পাই মই পাই উফ এবলা অ
এজনী মাৰ জীয়া খানা নবনায় কেবা মই তোক বনাই আনিবলৈ দিছো অৰ্ডাৰ দিলি এতিয়া জ্বলিব ৰাজখোৱা পিতেক আৰু ৰাজখোৱা ঘৈণীয়েক ঘৈণীয়েকটো বাৰু মোৰেই চুপ তোক বাইকখন চঞ্জালো এটা ষ্টিকাৰ মাৰিব লাগিব তই যাবি দে ৰাজখোৱা লগত ষ্টিকাৰ মাৰিবলৈ যাবি এফালে লিখি দিবি এফালে লিখি দিবি ফাদাৰ গিফ্ট এ বঢ়িয়া আৰু এফালে লিখি দিবি কেলা মাৰ গিফ্ট অ' মাই গড বঢ়িয়া বাপেৰ গিফ্ট মাৰ গিফ্ট এ মিলি যাব ঠিক আছে আৰু ইয়াত ডাঙৰকৈ লিখি দিবি মাই লাইফ মাই ৰুলছ আৰু ইয়াত হেডলাইটত লিখি দিবি ফাক লাইফ ফাক লাইফ আৰু মদগাৰ লিখি দিবি কেলা ফাক লাইফ আৰু এই টেংকিটো ইয়াৰ বেক চাইডে তল চাইডে ইয়াত এইটো এইটো ইঞ্জিনটোত ইয়াত ডাঙৰকৈ ওম এটা লিখি দিবি ওম ভগৱানটোৰো জৰুৰী না আৰু শুন তেল কম কমকৈ ভৰাবি তেলটো কম কমকৈ ভৰাবি এতিয়া বাইকখন 15 দিন মই চলাম 15 দিন তোৰ সৰু খুৰাৰে চলাব বাকী তই যিমান চলা চলাবি পুৰা চলাম দেই আচ্ছা দে নাজানো এক্টিং কেনেকুৱা হৈছে কাৰণ এক্টিং ইমান ভালদৰে নাজানো কাৰণ মোৰ ৰোষ্টাৰহে সৰু খুৰা আৰু এইফালে আছে বান্দৰ আৰু এইফালে আছে ৰিদীপ আৰু নাজানো ভিডিঅ'টো কেনেকুৱা গ'ল কাৰণ আমাৰ ওচৰত মাইকটো মোৰ যোনটো মাইক মই ইউজ কৰি থাকোঁ এই মাইকটো অকণমান প্ৰব্লেম হৈ গ'ল চ' সেইটো কাৰণে এতিয়া উইডাউট মাইকত কৰিব লগা হৈছে কেমেৰাটো কৰিছিলোঁ অকণমান কেমেৰা বেটেৰী অকণমান প্ৰব্লেম হৈ গ'ল চ' ভিডিঅ'টো কোৱালিটি কেনেকুৱা পাইছে নাজানো ভইচ কেনেকুৱা পাইছে নাজানো যদি চাই ভিডিঅ'টো ভাল লাগিলে দেন লাইক কৰিব কমেণ্ট কৰিব শ্বেয়াৰ কৰিব চেনেল যদি কোনোবা নতুন ছাবস্ক্ৰাইব কৰিব আৰু এইফালে আমাৰ ৰিদীপ বাবাৰো এটা চেনেল আছে সৰু সুৰাকৈ ইউটিউবৰ আমাৰ নিচিনাকৈ চলাই আছে চ' তাৰো চেনেল এটা আছে ডেছক্ৰিপশ্যনত লিংক আছে তাৰ চেনেলটো গৈ কি কৰিবা ছাবস্ক্ৰাইব কৰি দিব নতুন এটা ভিডিঅ'ত জলদি লগ পাম বাই বাই